বৰপেটা জিলাৰ জনিয়াস্থিত ৰাষ্ট্ৰীয় বটা প্ৰাপক স্বেচ্ছাসেৱী বেচৰকাৰী অনুষ্ঠান আঞ্চলিক গ্ৰামোন্নয়ন পৰিষদৰ বাকৰিত অসম ৰাজ্যিক আশা ইউনিয়নৰ অন্তৰ্গত বৰপেটা জিলা সমিতিৰ জিলা আশা সমাৱেশ তথা মুকলি সভা শনিবাৰে অনুষ্ঠিত হয়। কৰ্মীসকল চাওক, চৰকাৰ, চৰকাৰী বিভাগ, স্বাস্থ্য বিভাগ আৰু জনসাধাৰণৰ মাজত মূল সংযোগ, চৰকাৰী যিমান আঁচনি বা যিমান পলিচি এই আশাকৰ্মীসকলৰ যোগেদি ৰাইজৰ মাজলৈ যায়। গতিকে আশাকৰ্মীটো এটা স্বাস্থ্য বিভাগৰ এটা গুৰুত্বপূৰ্ণ পদ, কিন্তু এই আশাকৰ্মীসকলৰ যি ছাৰ্ভিচ কণ্ডিশ্যন অত্যন্ত বেয়া। তেওঁলোকৰ এটা স্কুটি পৰ্যন্ত দিয়া হোৱা নাই বা এটা মোবাইল আজিৰ যুগত কেনেকৈ আমাৰ মহিলাসকলৰ লগত যোগাযোগ কৰিব, বহুখিনি অসুবিধা আছে। এই অসুবিধাখিনি চৰকাৰে দূৰ কৰাটো যুগুত, কাৰণ আমি যদি আমাৰ স্বাস্থ্যখণ্ডৰ স্বাস্থ্য সূচাংকবোৰ যদি উন্নীত কৰিব খোজোঁ, তেতিয়াহ'লে আমাৰ এই স্বাস্থ্যকৰ্মীসকলক চৰকাৰে গুৰুত্ব দিবই লাগিব, আমি গুৰুত্ব দিবই লাগিব, তেতিয়া আমাৰ স্বাস্থ্য সম্পৰ্কীয় সূচাংকবোৰ উন্নীত হ'ব আৰু তেতিয়া আমাৰ ৰাজ্যখন আগবাঢ়ি যাব। মই তেখেতসকলক এটা প্ৰতিশ্ৰুতি দিছোঁ যে তেওঁলোকৰ যিবোৰ অসুবিধা আছে সেইখিনি বিধানসভাত মোৰ ফালৰ পৰা মই প্ৰচেষ্টা কৰিম সমাধান কৰাৰ কাৰণে। চাওক, তেওঁৰ নলেজ নাই, তেওঁৰ জ্ঞান নাই। আমাৰ পূৰ্বপুৰুষসকলে ইছলামৰ নিৰ্দেশ কি, যে তুমি যি দেশত যাবা সেই দেশৰ ভাষা সংস্কৃতি গ্ৰহণ কৰিবা, স্বদেশ প্ৰেম ইমানৰ অংগ। গতিকে ইছলামৰ বিধান অনুসৰিয়ে আমাৰ পূৰ্বপুৰুষসকলে অসমত আহি অসমীয়া ভাষা সংস্কৃতি গ্ৰহণ কৰিছিল। আজিজ চাহাবৰ সম্যক জ্ঞান নাই, তেখেতে এই ধৰণৰ বক্তব্য ৰাখি অসমৰ সমাজ জীৱনক বিভ্ৰান্ত কৰাৰ চেষ্টা কৰিছে। মই তেওঁৰ এই বক্তব্যক গৰিহণা দিছোঁ। আশাকৰ্মীসকলৰ এটা সমাৱেশ আছিল তেখেতসকলৰ, তেখেতসকলৰ বিভিন্ন দাবী দয়া আমাক অৱগত কৰালে। হয়, এইসকল সমাজত বহুত কাম কৰে। আপোনালোকে জানে এটা সময়ত প্ৰসূতিৰ মৃত্যুৰ হাৰ বহুত বেছি আছিল, আপোনাৰ নৱজাতকৰ মৃত্যুৰ হাৰ বহুত বেছি আছিল, আৰু আশাকৰ্মীসকলে বহুত পৰিশ্ৰম কৰে। আমাৰ গাঁৱে ভূঞে গৈ মানুহখিনিক এৱাৰ কৰাৰ লগে লগে তেখেতসকলক হস্পিটেললৈকে লৈ যোৱাৰ পৰা আৰম্ভ কৰি বিভিন্ন কাম কাজ তেখেতসকলে কৰে। এই হিচাপে যিটো তেখেতসকলৰ মাননি হ'ব লাগে মুঠে একেবাৰে সেইখিনি বহুত কম। চেণ্ট্ৰেল গভৰ্ণমেণ্টৰ পৰা 1000, ষ্টেটৰ পৰা 2000 এনেকুৱা দি ন্যূনতম এটা মাননি দিয়ে। মই ভাবোঁ এইখিনি বহুত কম, এইখিনি চৰকাৰে বঢ়াব লাগে। আৰু এখেতসকলে মষ্ট টেম্পৰেৰী, একো মানে হেৰি নাই, আশাকৰ্মীৰ যিটো প্ৰয়োজন এই ছিষ্টেমত আনি এখেতসকলক গভৰ্ণমেণ্টে এটা নিৰাপত্তা দিব লাগে। নিৰাপত্তা এই মহিলাখিনি কাম কৰিছে, আমাৰ সমাজৰ কাৰণে ডাঙৰ কাম কৰিছে। গতিকে এইখিনি দাবী তেখেতসকলে জনাইছে যে তেখেতসকলৰ এই পদসমূহ চৰকাৰে পাৰ্মানেণ্ট কৰিব লাগে, আৰু বহুকেইটা দাবী আছে তেখেতসকলৰ। সেইখিনি কথা শুনিলোঁ, অহা মাহত বিধানসভা আছে, বিধানসভাত এই কথাখিনি উত্থাপন কৰি মাননীয় মুখ্যমন্ত্ৰী আৰু স্বাস্থ্যমন্ত্ৰী ডাঙৰীয়া তেখেতসকলক আমি অৱগত কৰিম। গোটেই অসমতে আমাৰ আশাকৰ্মীসকলে, হয় তেখেতসকলে বহুতখিনি কাম কৰিছে, সেই হিচাপে তেখেতসকলে প্ৰাপ্যৰ পৰা বঞ্চিত আছে, চৰকাৰে যাতে সুদৃষ্টি দিয়ে তাৰ কাৰণে মই বিধায়ক হিচাপে আমাৰ দলৰ ফালৰ পৰা এই কথাখিনি আমি উত্থাপন কৰিম। এইখিনি আলোচনা হ'ল, আজি চালোঁ তেখেতসকলৰ দাবী দয়া সমস্যাখিনি শুনিলোঁ। বৰপেটাৰ পৰা প্ৰদীপ কুমাৰ চৰকাৰৰ ৰিপৰ্ট, নাৰদ লাইভ।